নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ কলডিল ভাজি। এই কলডিল ভাজিখন অতি সহজ পদ্ধতিত কিন্তু এটা বিশেষ ধৰণে মই আপোনালোকৰ সন্মুখত বনাই দেখাম আৰু এটা চিক্ৰেট ইনগ্ৰেডিয়েণ্ট মই ব্যৱহাৰ কৰিম, যিটো ব্যৱহাৰ কৰাৰ ফলত সদায় খাই থকা কলডিল ভাজিখনৰ এটা নতুন সোৱাদ হ'ব আৰু বহুত বেছি সোৱাদ পাব আপোনালোকে খাই। প্ৰিয় দৰ্শক, অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ যাতে মন দি চাই, যাতে প্ৰতিটো ষ্টেপ আপোনালোকে গম পাই যায়। আৰু যিসকলে কলডিল কাটিবলৈ ভালদৰে নাজানে বা অসুবিধা পায়, সেইসকলৰ কাৰণেও এই ভিডিঅ'টোতে মই কলডিল কটাৰ অতি সহজ পদ্ধতিটো আপোনালোকৰ সন্মুখত আজি দেখাম। অনুৰোধ কৰিলোঁ, ভিডিঅ'টো যিহেতু ভাল পাব, লাইক এটা দিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি আছে, মনত পেলাই দিলোঁ, এইমাত্ৰ কৰি ল'ব। আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি প্ৰথমতে চাই লওঁ। প্ৰিয় দৰ্শক, কলডিল বনোৱাৰ প্ৰথম ষ্টেপটো হৈছে এয়া মচুৰ দাইল লৈছোঁ আধা বাতি, ভালদৰে ধুই পৰিষ্কাৰ কৰি এতিয়া পানীৰে এইখিনি পানীত তিয়াই থৈ দিম। প্ৰায় আধা ঘণ্টা সময় এইখিনি তিয়াই থৈ দিম। এইদৰে কৰিলে দাইলখিনি কোমলি উঠিব আৰু সোনকালে সিজিব। আৰু মচুৰৰ দাইলেৰে বনোৱা কলডিলৰ সোৱাদেই বেলেগ। গতিকে এইটো প্ৰথম ষ্টেপ হৈ গ'ল। আহক এতিয়া কলডিল কাটাৰ ব্যৱস্থাটো কৰোঁ। প্ৰিয় দৰ্শক, এয়া কলডিল কটাৰ আগে আগে এটা চচপেনত সৰহকৈ পানী লৈছোঁ আৰু তাত আধা চামুচ নিমখ আৰু আধা চামুচ হালধি মিলাই ৰেডি কৰি থৈ দিছোঁ। আৰু এয়া সৰিয়হৰ তেল লৈছোঁ। সৰিয়হৰ তেল কলডিলটো কটাৰ আগে আগে হাতত সানি ল'ম। আৰু লগতে এয়া চালাড ৰুকা ৰুকনিখন মই ব্যৱহাৰ কৰিম, গতিকে ইয়াতো লগাই লৈছোঁ আৰু চুৰিখনতো লগাই ল'ম। এইদৰে কৰিলে চুৰি আৰু চালাড ৰুকা ৰুকনিখন সোনকালে চাফা কৰিবৰ কাৰণে সহজ হ'ব, ধুৱাওঁতেও সহজ হ'ব আৰু ক'লা ক'লা হৈ নাথাকে আৰু হাততো আঠালেটীয়া ভাৱটো লাগি নাথাকিব, হাতখনো ক'লা নপৰে। গতিকে এইটো বৰ দৰকাৰী ষ্টেপ। এইদৰে আপোনালোকেও সৰিয়হৰ তেল লগাই ল'ব। এতিয়া কলডিলটোৰ ওপৰৰ যিবোৰ পাত আছে সেইবোৰ পেলাই দিম। ভিতৰৰ কোমল অংশখিনিৰহে ভাজি বনোৱা হয়, কিন্তু এই যে ফুলখিনি আছে এই ফুলখিনি এক্সট্ৰাকৈ থৈ দিছোঁ। এয়া আপোনালোকে চাব পাৰিছে, এই ফুলখিনিও মই ভাজিখনত ব্যৱহাৰ কৰিম, বৰ সোৱাদৰ হয়। এতিয়া যিটো কোমল অংশ ওলাই পৰিছে কলডিলটোৰ, সেইখিনি মই এইদৰে ৰুকি দিছোঁ। অলপ অলপ ৰুকা জমা হোৱাৰ পিছত উঠাই থৈ নিমখ হালধি দিয়া চচপেনৰ পানীখিনিত তিয়াই থৈ দিছোঁ। আপোনালোকে যদি কটাৰীৰে কাটি বেছি ভাল পায় কলডিলৰ ভাজি বনাওঁতে, মিহি মিহিকৈ কাটিও কামটো কৰিব, নিজৰ পচন্দ আৰু সুবিধা অনুসৰি কৰি ল'ব। আৰু এতিয়া কলডিলটো কটা হৈ গ'ল। এতিয়া ভিতৰৰ ফুলবোৰ এয়া চাওক, ওপৰৰ অংশটো পেলাই দিম আৰু ভিতৰত ৰেণুখিনিও অলপমান টানি দিলে এইদৰে ওলাই যায়, এইখিনিও পেলাই দিম। আৰু ফুলখিনি যিমান পাৰোঁ মিহিকৈ কাটি এয়া একেলগে নিমখ হালধি দিয়া পানীখিনিত কলডিলখিনিৰ লগত তিয়াই থৈ দিম। এইদৰে তিয়াই থৈ দিলে কলডিলখিনি ক'লা নপৰে আৰু ভালদৰে পিছত ধুই পৰিষ্কাৰ পানীৰে ধুই কলডিলৰ ভাজিখন বনাম। এয়া হৈ গ'ল। এতিয়া এইখিনি তিয়াই থৈ দিলোঁ আৰু ভালদৰে ধুই পৰিষ্কাৰ কৰি এতিয়া মই আপোনালোকৰ সন্মুখত দেখাম। এয়া চাওক, এয়া ৰেডি কৰি ল'লোঁ কলডিলৰ ভাজি বনোৱাবৰ কাৰণে। আহক এতিয়া বাকীখিনি সামগ্ৰী এবাৰ চাই লওঁ আৰু কলডিলৰ ভাজিখন বনোৱা আৰম্ভ কৰোঁ। প্ৰিয় দৰ্শক, কলডিল ভাজিখন বনোৱাৰ বাকীখিনি যোগাৰো চাই লওঁ আহক। দুটা আলু দুখৰ দুখৰ কৰি কাটি লৈছোঁ বাকলি চেলাই। আধা বাতি মচুৰ দাইল ভালদৰে ধুই পৰিষ্কাৰ কৰি আধা ঘণ্টা পানীত তিয়াই থৈ দিছোঁ। লগতে এটা মজলীয়া চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। দুটা কেঁচা জলকীয়া মাজেৰে ফালি লৈছোঁ। এখিলা তেজপাত, 2 চামুচ সৰিয়হৰ তেল, সোৱাদমতে নিমখ, আধা চামুচ হালধি, আধা চামুচ পাঁচফোৰণ, জিৰা আৰু ধনিয়াৰ গুড়ি লৈ লৈছোঁ আধা চামুচ। এতিয়া পেনখন গৰম হোৱাৰ পিছত ভালদৰে সৰিয়হৰ তেলখিনি গৰম কৰি ল'ম। ধোঁৱা ওলাইছে তেলখিনিৰ পৰা। এতিয়া প্ৰথমতে পাঁচফোৰণখিনি দি দিছোঁ, তেজপাত আৰু লগতে কেঁচা জলকীয়াখিনি দি দিছোঁ। জ্বলা পচন্দ কৰাবোৰে জলকীয়াৰ পৰিমাণটো বঢ়াই দিব পাৰে। এতিয়া পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈ গেছৰ ফ্লেমটো চিমত ৰাখি ভাজি আছোঁ। এতিয়া আলুখিনি যোগ কৰিছোঁ। কলডিল ভাজিত আলু দিলে বৰ টেষ্টি হয়। মই সদায় আলু দিয়ে বনাওঁ। আপোনালোকে পিছে আলুটো এভইড কৰিবও পাৰে, অপশ্যনেল হয়। নিমখ হালধি
জিৰা আৰু ধনিয়াৰ গুড়িখিনি দি ভালদৰে মিলাই দিম আৰু গেছৰ ফ্লেমটো মিডিয়ামত থৈ এইদৰে লৰাচৰা কৰি কিছু সময় আলুখিনি ভাজি ল'ম অকমান মচমচীয়া হ'লে ভাল লাগে আলুখিনি সেইকাৰণে মই প্ৰথমতে দি ভাজি লওঁ এইদৰে আলু দিলে এতিয়া কলডিলখিনি দি পেলাই মিলাই দিম খুব ভালদৰে মিলাই দিছোঁ আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি থৈছোঁ এতিয়া গোটেইখিনি ভালদৰে মিলাই লৰাচৰা কৰি কিছু সময় ভাজি লৈ এতিয়া এই মচুৰ দাইলখিনি ইয়াতে যোগ কৰি দিম প্ৰিয় দৰ্শক এয়া মচুৰ দাইলখিনি ভাজিখনৰ লগত খুব ভালদৰে মিলাই দিছোঁ আৰু লৰাচৰা কৰি ভালদৰে মিলাই থাকিব লাগিব আৰু 2-3 মিনিট মই ভাজি ল'ম আপোনালোকে যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছে নিশ্চয় ভাল পাইছে গতিকে লাইক এটা দিবলৈ নাপাহৰে যেন এতিয়া 5 মিনিটৰ কাৰণে ঢাকন দি ভাজিখিনি সিজাই ল'লোঁ আপোনালোকে চাব পাৰিছে ভালদৰে সিজি আহিছে এতিয়া একাপ পানী চাহ খোৱা সৰু কাপটোৰে একাপ পানী অকমান কৰি যোগ কৰি ভালদৰে মিলাই দিছোঁ একাপতকৈ বেছি পানী ব্যৱহাৰ নকৰে যেন নহলে জুলৰ দৰে হৈ যাব এয়া জাস্ট ভাজিখন সিজাৰ কাৰণে পানীখিনি ব্যৱহাৰ কৰা হৈছে যাতে কেৰাহীটো তলত লাগি নধৰে ভাজিখিনি এতিয়া ভালদৰে মিলাই দিলোঁ আৰু পুনৰ 5 মিনিটৰ কাৰণে ঢাকন মাৰি ভাজিখন সিজিবলৈ থলোঁ প্ৰিয় দৰ্শক আপোনালোকে চাব পাৰিছে ভাজিখন ভালদৰে সিজি আহিছে খুব সুন্দৰভাৱে একেবাৰে লৰাচৰা কৰি দিলোঁ গেছৰ ফ্লেমটো যাতে অকণো বঢ়াই নিদিয়ে আৰু 5 মিনিটৰ কাৰণে পুনৰবাৰ ঢাকন মাৰি ভাজিখন সিজাই ল'লোঁ এতিয়া আপোনালোকে চাব পাৰিছে খুব সুন্দৰভাৱে ভাজিখন সিজি আহিছে আৰু এতিয়া মই মোৰ সিক্ৰেটটো ইয়াতে যোগ কৰি দিছোঁ ধৰিব পাৰিছেনে হয় মই ঘি ব্যৱহাৰ কৰিছোঁ সৰু চামুচেৰে এচামুচ ঘি ভাজিখন হোৱাৰ সময়ত এইদৰে দি চাব কলডিলৰ ভাজিখনৰ সোৱাদটো দুগুণে বাঢ়িব গেছ বন্ধ কৰি দিলোঁ ঢাকন মাৰি থলোঁ 10-15 মিনিট পিছত আপোনালোকৰ সন্মুখত এয়া ঢাকন খুলি মই পৰিবেশন কৰিবলৈ লৈছোঁ প্ৰিয় দৰ্শক আশা ৰাখিছোঁ এইদৰে অতি সোনকালে কলডিলৰ ভাজিখন বনাই খাব বুলি আৰু মোৰ বিশ্বাস আছে আপোনালোকে বহুত বেছি ভাল পাব খাই ইয়াৰ সোৱাদটো গতিকে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে